নমস্কাৰ, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ তৰফৰ পৰা মই আপোনালোক সকলোকে আমাৰ বিজ্ঞান ভিত্তিক চাহৰ খেতি আৰু ইয়াৰ পৰিচালনা পাঠ্যক্ৰমৰ চতুৰ্থ অধ্যায়লৈ স্বাগতম জনাইছো। আজি আমাৰ আলোচিত অধ্যায়টো হৈছে চাহ গছৰ প্ৰজনন আৰু ইয়াৰ নাৰ্চাৰী প্ৰস্তুতকৰণ, পুলিবাৰী প্ৰস্তুতকৰণ। এই অধ্যায়টোত আজি আমি আলোচনা কৰিম চাহ গছৰ প্ৰজনন মানে কি, বিভিন্ন ধৰণৰ চাহ গছৰ প্ৰজননৰ প্ৰক্ৰিয়াসমূহ, চাহৰ নাৰ্চাৰী কিদৰে আমি প্ৰস্তুত কৰিম, বিভিন্ন ধৰণৰ চাহৰ নাৰ্চাৰীসমূহ, নাৰ্চাৰীৰ কৌশলসমূহ আৰু নাৰ্চাৰী কেনেকে আমি মেনেজমেণ্ট কৰিব লাগে। এতিয়া আহক, প্ৰজনন বা প্ৰপাগেশ্যন মানে কি? প্ৰজনন মানে হৈছে বংশ বিস্তাৰ কৰা, বংশ বিস্তাৰ কৰা পদ্ধতিকে আমি প্ৰজনন বুলি কওঁ। চাহ গছৰ প্ৰজনন প্ৰক্ৰিয়াক আমি দুটা ভাগত বিভক্ত কৰিব পাৰোঁ। এটা হৈছে গুটিৰ পৰা কৰা প্ৰজনন, চিড প্ৰপাগেশ্যন, আৰু আনটো হৈছে ভেজিটেটিভ প্ৰপাগেশ্যন, মানে আংগিজ প্ৰজনন। মই আগৰ অধ্যায় সময়মতে কৈ আহিছো আংগিজ প্ৰজনন মানে গুটিৰ বাদে যদি আমি গছজোপাৰ যিকোনো অংশ প্ৰজননৰ কাৰণে ব্যৱহাৰ কৰোঁ, তেতিয়া আমি তাকে আংগিজ প্ৰজনন বুলি কওঁ। আমি আগৰ অধ্যায় পঢ়ি আহিছো ক্লোন আৰু ক্লোনেল চিডৰ বিষয়ে। এতিয়া এই আংগিজ প্ৰজননটো আমি ব্যৱহাৰ কৰিম ক্লোনসমূহ প্ৰজননৰ কৰিবৰ কাৰণে, আৰু গুটিসমূহ যিখিনি ক্লোনেল চিড সেইখিনি প্ৰজনন কৰি বংশ বিস্তাৰ কৰিবৰ কাৰণে আমি গুটি চিডৰ প্ৰপাগেশ্যন বা গুটিৰ বংশ বিস্তাৰ প্ৰক্ৰিয়াটো আমি ব্যৱহাৰ কৰিম। চিড প্ৰপাগেশ্যন বা গুটিৰ পৰা বংশ বিস্তাৰ, 1950 চনলৈকে চাহৰ ক্ষেত্ৰত অকল গুটিৰ পৰা বংশ বিস্তাৰ কৰা পদ্ধতি অৱলম্বন কৰা হৈছিল। তাৰপিছত লাহে লাহে আংগিজ প্ৰজনন কৰা হ'ল। গুটিৰ পৰা প্ৰপাগেশ্যন বা প্ৰজনন কৰিব যাওঁতে আমি তিনিটা কথাত গুৰুত্ব দিব লাগিব। সেইকেইটা হৈছে গুটি সংগ্ৰহ কৰা উৎস। আমি এটা ভাল গুটি উৎসৰ পৰা আমি গুটিসমূহ সংগ্ৰহ কৰিব লাগিব, নিৰ্ভৰযোগ্য উৎসৰ পৰা আমি গুটিসমূহ সংগ্ৰহ কৰিব লাগিব। পৰাপক্ষত টুকলাই গৱেষণা কেন্দ্ৰৰ দ্বাৰা অনুমোদিত উৎসৰ পৰাহে আমি গুটিসমূহ সংগ্ৰহ কৰা উচিত। আৰু সাধাৰণতে চাহৰ গুটি নৱেম্বৰৰ পৰা জানুৱাৰী মাহৰ ভিতৰত পূৰঠ হয়, গতিকে তাৰ আগতেই আমি এই সংগ্ৰহ কৰা উৎসসমূহৰ লগত যোগাযোগ কৰিব লাগিব, যাতে আমি সময়ত সেই গুটিসমূহ সংগ্ৰহ কৰিব পাৰোঁ। তাৰ পিছৰ পৰ্যায়টো আহিব গুটিসমূহৰ পৰীক্ষা। যিহেতু গুটিসমূহৰ 20 কেজি গুটি এটা ইউনিট বুলি কওঁ, এনেকুৱা কিছুমান ইউনিট হিচাপে কাঠৰ বাকচত গুটিসমূহ পৰিবহণ কৰা হয়, গতিকে সেই গুটিসমূহে সেই পৰিবহণ সময়খিনিত অংকুৰণ ক্ষমতা হেৰুৱাই পেলাব পাৰে। গতিকে আমি গুটিসমূহ সিঁচাৰ আগতে আমি পৰীক্ষা কৰিব লাগিব। আমি পানীত পানীৰ বাকেটত আমি গুটিসমূহ তিয়াই ৰাখিব পাৰোঁ, তেতিয়া কিছুমান গুটি ওপঙি অহা দেখা যায়, আৰু ওপঙি অহা গুটিসমূহ সাধাৰণতে অংকুৰণ ক্ষমতা কম বুলি কোৱা হয়। যদিও আমি গোটেই ৰাতি যদি আমি গুটিসমূহ তিয়াই ৰাখোঁ এটা পানীৰ বাকেটত, তেতিয়া পাছদিনা ৰাতিপুৱালৈকে এই গুটিসমূহ সিঁচাৰ বাবে উপযোগী হৈ পৰিব পাৰে। এতিয়া আহোঁ আংগিজ প্ৰজননৰ কথা। আংগিজ প্ৰজননৰ কাৰণে আমি মাতৃ গছজোপা লালন পালন কৰিব লাগিব। এটুকুৰা নিৰ্দিষ্ট অকলশৰীয়া জেগাত আমি মাতৃগছসমূহ লালন পালন কৰিব লাগিব, আৰু মাতৃগছসমূহৰ পৰা আমি যেতিয়া কাটিং ল'ম, তেতিয়া সেই মাতৃগছসমূহৰ বয়স হ'ব লাগিব 3 পৰা 15 বছৰ। সেই কাটিংসমূহ যেতিয়া ল'বলৈ যাম, তেতিয়া ল'বলগীয়া কিছুমান পদ্ধতি আছে, যেনে মাতৃগছসমূহ আমি লঘু কলম বা ডিপ স্কেটিং আমি কৰিব লাগিব বছৰটোত দুবাৰ। যদি আমি লঘুকলন কৰোঁ নৱেম্বৰ মাহত, তেতিয়া এপ্ৰিল মে' মাহত সেই গছজোপাত নতুন ডালপাত আহিব আৰু তেতিয়া আমি কাটিং ল'ব পাৰোঁ। আৰু আমি যদি মে' জুন মাহত এটা ডিপ স্কিপ কৰোঁ গছসমূহত, মাটি গছসমূহত, তেতিয়া সেই গছসমূহৰ পৰা নতুন ডালপাত ওলাব ছেপ্টেম্বৰ অক্টোবৰ মাহত, আৰু সেই তেতিয়াই আমি ছেপ্টেম্বৰ অক্টোবৰ মাহত কাটিং ল'ব পাৰোঁ। আৰু চাহৰ ক্ষেত্ৰত কি হয়, আমি গা গছ নহয় ডাল পাত বা এটা সৰু আমি পাপ বা সৰু ডাল থকা এটা আমি এখিলা পাত থকা আমি কাটিং চাহৰ ক্ষেত্ৰত বেছি উপযোগী বুলি ভাবোঁ। ইয়াতে ফটোত দেখুওৱা হৈছে সৰু এনেকে পাত থকা, সৰু পাপ থকা এটা ডাল আমি কাটিং হিচাপে লৈছো, আৰু এই কাটিংটো যেতিয়া লোৱা হয় তেতিয়া আমি এই পাতখিলাৰ সমান্তৰালকৈ আমি কাটিব লাগিব। যিটো আমি কাটিং কৰিম এই পাতখিলা সমান্তৰালকৈ আমি কাটিংটো কৰিব লাগিব। আৰু কাটিং লোৱাৰ ছিজন যদি আমি চাবলৈ যাওঁ, সময়খিনি আমি দুটা ছিজনত আমি ল'ব পাৰোঁ। এটা হৈছে এপ্ৰিল টু জুন আৰু আনটো হৈছে ছেপ্টেম্বৰ টু অক্টোবৰ। কাটিং কৰাৰ আটাইতকৈ সুন্দৰ সময় হৈছে ৰাতিপুৱা সময়ভাগ,
আৰু কাটিং কৰি আমি লগালো কাটিং সমূহ এটা পানীৰ বাকেটত ডুবাই দি য'ত আমি ৰুম কাটিং খিনি সেই জেগালৈ আমি লৈ যাব লাগিব। আংগিক প্ৰজননৰ দ্বাৰা যেতিয়া কাটিং কৰি আমি এখন নাৰ্চাৰী বা পুলিৰ বাৰী প্ৰস্তুত কৰিম, তাৰ কাৰণে আমি কি কি কৰিব লাগিব? প্ৰথমতে আমি মাটিটো চাব লাগিব কেনেকুৱা মাটি। আমি আগতে পঢ়ি আহিছোঁ যে চাহৰ বাবে পলসুৱা বালিয়া মাটি উপযোগী, তেনেকুৱা মাটি আমি বাছি উলিয়াম। তাৰপিছত আমি চাহৰ বাবে যিখন পুলিবাৰী বা বেড, আমাৰ নাৰ্চাৰী বেড লাগিব, সেইখন আমি প্ৰস্তুত কৰি ল'ম। চাহৰ নাৰ্চাৰী বেডখন 1.2 মিটাৰ বহল হ'ব লাগিব আৰু যিকোনো কনভিনিয়েণ্ট লেংথৰ, যিকোনো দৈৰ্ঘ্যতাৰ হ'ব লাগিব। আৰু এখন পশ্চিম, পূব পশ্চিম দিশ হ'লে বেছি ভাল। আৰু আমি ডাইৰেক্টলি কাটিংখিনি মাটিত ৰুব পাৰোঁ, আৰু নহ'লে আমি কিছুমান পলিথিনৰ বেগ ব্যৱহাৰ কৰিব পাৰোঁ। এই পলিথিনৰ বেগবিলাক আমি ক্লিপ বুলি কওঁ, আৰু এই শ্লিপবিলাক আমি মাটিৰে সম্পূৰ্ণ কৰি ল'ব লাগিব মাটিটো ধোৱাৰ আগতে। তাৰ বাবে আমি 3 ভাগ মাটিৰ একদম ওপৰ মাটি, খেতি নকৰা মাটিৰ ওপৰ ভাগ আমি 3 ভাগ ল'লোঁ। তাৰপিছত এভাগ আমি কাউডাং বা এনেকুৱা গোবৰ, শুকান গোবৰ ল'লোঁ। এনেকৈ মিহলাই আমি সেই মিশ্ৰণটো 1 ঘন মিটাৰৰ লগত 500 গ্ৰাম ছিংগল ছুপাৰ ফচফেট আমি যোগ কৰি আমি সেই শ্লিপসমূহ পূৰণ কৰি ল'ব লাগিব। সেই যি পলিথিনৰ আমি শ্লিপসমূহ আমি ব্যৱহাৰ কৰিম, সেইখিনিৰ জোখটো হৈছে সিহঁতৰ দৈৰ্ঘ্যতাটো হ'ব লাগিব 20 চেণ্টিমিটাৰ, আৰু সিহঁতক যদি চেপেটা কৰি ৰখা হয় তেতিয়া সিহঁতৰ 12.5 চেণ্টিমিটাৰ বহল হ'ব লাগিব। আৰু যেতিয়া আমি শ্লিপখিনি প্ৰস্তুত কৰি হ'ব, তেতিয়া আমি প্ৰায় 2 মাহৰ আগতে প্লেণ্টিং কৰা, কাটিংটো প্লেণ্টিং কৰা প্ৰায় 2 মাহৰ আগতে আমি পুলিবাৰীত সেই শ্লিপখিনি আমি থ'ব লাগিব। তাৰপিছতে আহিলে আমি কাটিংখিনি কেনেকৈ ৰুম। কাটিংখিনি সদায় আমি যেতিয়া শ্লিপেই হওক বা নাৰ্চাৰী বেডতে হওক আমি যেতিয়া ৰুওঁ, তেতিয়া আমি হেলনীয়াকৈ ৰুব লাগিব যাতে সেই পাতটোৱে মাটিখিনি স্পৰ্শ নকৰে। কাটিংখিনি ৰোৱাৰ পিছতে আমি চাব লাগিব যে শুকাইছে নেকি, আৰু তেনেকৈ আমি তাক পানী দিব লাগিব। বেছিকৈ পানী দিব নালাগে যাতে যদি পুলিটো গেলি যায়, কাটিংটো গেলি যায়, তেতিয়া ই শিপাবিলাক নোলাব। গতিকে পানীটো এটা নিৰ্দিষ্ট পৰিমাণৰ পানী এটা দিব লাগিব যাতে পুলিটো গেলি নাযায়। এতিয়া আহোঁ গুটিৰ পৰা যেতিয়া আমি প্ৰজনন কৰোঁ, তাৰ আমি ছীড বাৰীখন বা নাৰ্চাৰীখন কেনেকৈ প্ৰস্তুত কৰি উলিয়াম। বাকীখিনি প্ৰায় একেই হ'ব। আমি আংগিক প্ৰজননৰ দ্বাৰা যিখিনি কৰিলোঁ, যিখিনি তাত দৰকাৰ, যেনেকৈ আমি পুলি বাৰী প্ৰস্তুত কৰিলোঁ, মাটি চিলেক্ট কৰিলোঁ, সেইখিনি প্ৰায় একেই হয়। কিন্তু গুটিৰ ক্ষেত্ৰত আমি গুটি যিহেতু ব্যৱহাৰ কৰিম, তাৰ ক্ষেত্ৰত আমি প্ৰি জাৰ্মিনেশ্যন বা সিঁচাৰ আগতে আমি গুটিৰ অংকুৰণ অংকুৰণ হেৰিটো আমি পৰীক্ষা কৰি ল'ব লাগিব। গুটিখিনি আমি ফটাই ল'ব লাগিব, ক্ৰেকিং, প্ৰি জাৰ্মিনেশ্যন চিট অৰ ক্ৰেকিং। তাৰ কাৰণে আমি কি কৰিব লাগিব, এটা গাঁত খান্দিব লাগিব যাৰ দৈৰ্ঘ্যতা আৰু বহল হ'ব লাগিব 2 মিটাৰ আৰু 1 মিটাৰ গভীৰ হ'ব লাগিব। সেই গাঁতটো খান্দি তাত আমি প্ৰায় 5-7 চেণ্টিমিটাৰ বালি দিব লাগিব। বালি দি তাত অলপ পানী ছটিয়াই পানীখিনিত আমি গুটিখিনি দি তাতে আমি কলগছৰ কিছুমান পাত থাকে, সেই পাতবিলাকে আমি ঢাকি দিব লাগিব। প্ৰায় 1 সপ্তাহমানৰ পিছত সেই গুটিসমূহ ফটা আৰম্ভ কৰিব, আৰু সেই ফাটিলে আমি গুটিসমূহ সিঁচাৰ বাবে উপযোগী বুলি ভাবিব পাৰিম। এতিয়া গুটিখিনি সিঁচিব হ'লে কি হয়, গুটিত কিছুমান চকু থাকে যিবিলাক বাট বুলি কওঁ, সেই চকুবিলাক তললৈ দি আমি চিট বেডতে হওক বা শ্লিভতে হওক যেতিয়া আমি সিঁচিম, সেই চকুবিলাক তললৈ দি 1-2 চেণ্টিমিটাৰ তলত, মাটিৰ তলত আমি গুটিবিলাক সিঁচি দিব লাগিব। আৰু গুটিবিলাক সিঁচিয়ে আমি কি কৰিম, তাত অলপ পানী ছটিয়াই কিছুমান খেৰ বা এনেকুৱা কিছুমান ড্ৰাই মেটেৰিয়েল লাইক কলগছৰ কিছুমান শুকান পাতেৰে আমি কভাৰ কৰি দিলোঁ। কভাৰ কৰি আমি গুটিখিনি পুলি নোহোৱালৈকে তেনেকৈ ৰাখিব লাগিব, আৰু অকণমান ৰেগুলাৰ ইণ্টাৰভেলত আমি নিয়মীয়াভাৱে পানী তাত দিব লাগিব যাতে শুকাই নাযায়। আৰু সেই মাল্চ মেটেৰিয়েল যিখিনি আমি কভাৰ কৰিম, সেইখিনি যেতিয়াই গুটিখিনি অংকুৰিত হ'ব, সেই লগে লগে সেই বস্তুখিনি আমি গুটিখিনিৰ ওপৰৰ পৰা আঁতৰাই দিব লাগিব। ধন্যবাদ। আমি আজি চাহ গছৰ প্ৰজনন আৰু ইয়াৰ পুলিবাৰী প্ৰস্তুতৰ বিষয়ে বহুতখিনি কথা আলোচনা কৰিলোঁ। আমি পিছৰ অধ্যায়ত চাহ গছৰ ৰোপণৰ কাৰণে মাটি কেনেকৈ প্ৰস্তুত কৰিব লাগিব আৰু চাহ গছ কেনেকৈ কি কি পদ্ধতিত ৰোপণ কৰা হয় তাৰ বিষয়ে আলোচনা কৰিম। ধন্যবাদ।